क्लास नाइन सको छात्र छात्री के आज पाठ स्वागत जानसो आज आम तुम लोग पाठ्यपुथि बिहेवर माइ चाइल्डहुड नाम पाठ परवर्त अंशि आलोचना करम इतिम्य यार आगर क्लास माइ चाइल्डहुड पाठ सत नम्बर पेराग्राफलैक आलोचना करूँ और आम गम पाई माइ चाइल्डहुड नाम पाठ तो जरिए डॉक्टर एपीजे अब्दुल कलम शैशवकाल कथा वर्णना कर और तहतर एन आत्मजीवनी आत्मजीवनी इंग्लिशर नाम तो विंग्स ऑफ फायर यारमिया अनुबाद तो मैं तुम लोग कैसी अग्निर डेउका और अग्निर डेउकार विंग्स ऑफ फायर आत्मजीवनी जरिए शैशवकाल कथा सुंदरको वर्णना कर तारे किसान अंश इतना तुम लोग पाठ तो दिया और पाठ आलोचनार माध्यम आम गम पाई रामेश्वरम द्वीपत तहतर जन्मग्रहण कर मध्यबित तमिल परियालर तहतर देवता माकर कथा वर्णना आम थूलमूलको पाई और देवता माक कि सत् आमान दयालु मनोभवर आकलो धर्म मानुके श्रद्धा करें पढ़ पाई तहतर तीन घनिष्ठ बंधु आरो बंधु तीन विषय आम चमुक गम पाई और तहतर विद्यालय कथाओ अलग आम पढ़ पाई इतना अहसुन आम आठ नम्बर पर आरम्भ करूँ आठ नम्बर पर आज ऑन द होल द स्मॉल सोसाइटी ऑफ रामेश्वरम वाज वेरी रिजिड इन टर्म्स ऑफ द सेग्रीगेशन ऑफ डिफरेंट सोशल ग्रुप्स ऑन द होल द स्मॉल सोसाइटी ऑफ रामेश्वरम रामेश्वरम जी समाज वाज वेरी रिजिड रिजिड माने जी सहजे सलनी कर नारी अनमन इन टर्म्स अफ सेग्रीगेशन अफ डिफरेंट सोशियल ग्रुप्स और किहर क्षेत्र सहजे सलनी कर नारे जीवन विभिन्न सामाजिक ग्रुप आसे सामाजिक जीवन भाग आज बेलेग बेलेग और सभी पृथकीकरण कर क्षेत्र जी रामेश्वरम रामेश्वरम समाज एन सर ठाई और सहे पृथक कर मानने सहज न रामेश्वरम जीतु एन सर ठाई और सहे रामेश्वरम थका विभिन्न सामाजिक जाति जनगोषी क्षुद्र क्षुद्र अंश नारी भाग नारे सेग्रीगेशन शब्द तो अर्थ से पृथक कर भाग भाग कर हाउएर माइ साइंस टीचार सुब्रमण्यम आयर तार पास कि कैसे हाउएर तथापि जी विज्ञान शिक्षक आज सुब्रमण्यम आयर डो एन अर्थडक्स ब्राह्मीण और तो कि आज एजन परम्परागत ब्राह्मीण पर परम्परागत ब्राह्मीण आ ब्राह्मण आ उथ ए भेरी कन्जार्भेटिव वाइफ जीगी पत्नी आज और पत्नी के कन्जार्भेटिव वाइफ कन्जार्भेटिव शब्द अर्थ तो रक्षणशील निजर धर्म बेसि संरक्षणशील हुआ और सीटे कि कन्जार्भेटिव क्या वाज समथिंग अफ ए रिबेल और रिबेल शब्द अर्थ से विरोधिता और तमें निजर धर्म तो आन धर्म तुलना निबिचार निजर धर्म तो श्रेष्ठ और सरकार धर्म तो विषय क्या क्या कह कि विरोधित कर रेबिल मानने रिबेल मानने विरोधित कर हि डिड हिज बेस्ट टू ब्रेक सोशियल बेरियर्स सो देट पीपुल फ्रम भेरिंग बेकग्राउंडस कूड मिंगल इजिली और तहतर जी विज्ञान शिक्षक सुब्रमण्यम आयरे कि हि डिड हिज बेस्ट टू ब्रेक सोशियल बेरियर्स मानने समाज जीवन बाधा बेरियर शब्द अर्थ से बाधा प्रतिबंधक समूह और समाज प्रतिबंधकता समूह आतर कारण भांगे चेस्ा करो देट जाते पीपुल फ्रम भेरियास बेकग्राउंडस बेलेग बेलेग पटभूम मानुबे कूड मिंगल इजिली मिंगल मानने मिली जो इजिली मानने सहजते और सहजते जाते मिली जा पारे सुब्रमण्यम आयर जी अब्दुल कलम विज्ञान शिक्षक आल अंचल थका मानुबी जाते सहजे मिली जा पारे और समाज जाते सामाजिक प्रतिबंधकता समूह नाथा जाते विभिन्न जाति जनगोषी मजद साम्प्रदायिक कंघर्ष साम्प्रदायिक भाव नाथा और सरकार बहुत चेस्ा कराते मानुबी सहजते मिल पारे हि यूज टू स्पेन्ड आवार्स उथथ मी और अब्दुल कलम बहुत समय कटा एंड उड से और कैसी कलम आई वांट यू टू डेवलप सो देट यू आर ऑन पार विथ द हाईली एडुकेटेड पीपुल ऑफ बिग सिटीज
আৰু আব্দুল কালামক কি বুলি কৈছিল যে আব্দুল কালামক কি হোৱাটো বিচাৰে আব্দুল কালামক এনেকুৱা ধৰণে শিক্ষিত হ'ব বিচাৰে যাতে ডাঙৰ ডাঙৰ চহৰবোৰৰ দৰে যাতে তেওঁ সেই সামাজিক যিবিলাক সমস্যা বা সামাজিক যিবিলাক বাধা সেই বাধাবিলাক দূৰ কৰিব পাৰে আৰু তেওঁ তেনেকুৱা ধৰণে আব্দুল কালামক বিকাশ হোৱাটো বিচাৰে আব্দুল কালামক ডেভেলপ হোৱাটো বিচাৰে তাৰপিছত নাইনটো আছে ওৱান ডে হি ইনভাইটেড মি টু হিজ হোম ফৰ এ মিল আৰু এদিনাখন সেই শিক্ষকজনে বিজ্ঞানৰ শিক্ষকজনে ইনভাইটেড মি আব্দুল কালামক কি কৰিছিলে আমন্ত্ৰণ জনাইছিলে ইনভাইট কৰিছিলে টু হিজ হোম তেওঁৰ ঘৰলৈ ফৰ এ মিল আৰু আহাৰ গ্ৰহণ কৰিবৰ কাৰণে হিজ ৱাইফ ৱাজ হৰিফাইড এট দ্য আইডিয়া অফ এ মুছলিম বয় বিং ইনভাইটেড টু ডাইন ইন হাৰ ৰিচুৱেলি পিয়'ৰ কিটচেন হিজ ৱাইফ ৱাজ হৰিফাইড আৰু তেওঁৰ পত্নীয়ে কি হৈছিল শংকিত হৈছিল বা আতংকিত হৈছিল হৰিফাইড মানে ভয় খোৱা আৰু আমি ইয়াৰ আগতে পাই আহিছিলোঁ যে তেওঁৰ ৱাইফ কি আছিল কনজাৰ্ভেটিভ আছিল বা ৰক্ষণশীল আছিল আৰু সেইকাৰণে এজন মুছলিম মানুহে সিহঁতৰ ঘৰলৈ অহাটো ভাল পোৱা নাছিল আৰু সেইকাৰণে তেওঁ তাই কি হৈছিল আতংকিত হৈছিল হৰিফাইড এট দ্য আইডিয়া অফ এ মুছলিম বয় বিং ইনভাইটেড টু ডাইন ইন হাৰ ৰিচুৱেলি পিয়'ৰ কিটচেন আৰু সিহঁতৰ ঘৰৰ যিটো আছে ৰিচুৱেলি পিয়'ৰ কিটচেন তাৰমানে পবিত্ৰ যিটো পাকঘৰ আৰু হিন্দুসকলৰ যিটো পবিত্ৰ পাকঘৰ ৰিচুৱেলি পিয়'ৰ মানে তেওঁলোকৰ মিনিংটো দি থোৱা আছে কেপ্ট প্ৰটেক্টেড ফ্ৰম অল আউটচাইড ইনফ্লুৱেঞ্চেছ ফৰ দ্য অবজাৰ্ভেঞ্চ অফ ৰিলিজন মানে অন্য ধৰ্মৰ মানুহবিলাকৰ পৰা সম্পূৰ্ণভাৱে পৃথক কৰি থোৱা থাকে পাকঘৰটো আৰু সেইকাৰণে ইয়াক কি বুলি কৈছে ৰিচুৱেলি মানে ধৰ্মীয়ভাৱে পবিত্ৰ পিয়'ৰ কিটচেন আৰু তেওঁলোক ব্ৰাহ্মণ পৰিয়ালৰ আছিল আৰু সেইকাৰণে সেই শিক্ষকজনৰ পত্নীয়ে কি কৰিছিল মুছলমান মানুহ ল'ৰাটো সিহঁতৰ ঘৰলৈ আহাৰ গ্ৰহণ কৰিবলৈ অহাটোত মানে আতংকিত হৈছিল তাই ভাল পোৱা নাছিল চি ৰিফিউজ টু ছাৰ্ভ হাৰ ইন হাৰ কিটচেন আৰু তাই কি কৰিছিল ৰিফিউজ কৰিছিল বাধা দিছিল টু ছাৰ্ভ মি মানে আব্দুল কালামক আহাৰ দিবৰ কাৰণে ইন হাৰ কিটচেন তেওঁলোকৰ পাকঘৰত সুব্ৰমণিয়াম আয়াৰ ৱাজ নট পাৰট্ৰাপ্ট কিন্তু সুব্ৰমণিয়াম আয়াৰে কি কৰা নাছিল এই কথাটোত বিচলিত হোৱা নাছিল পাৰট্ৰাপ্ট মানে বিচলিত হোৱা নৰ ডিড হি গেট এংগ্ৰি উইথ হিজ ৱাইফ আৰু কি হৈছিল তেওঁ এই ক্ষেত্ৰত পত্নীকো কি কৰা নাছিল খং কৰা নাছিল গালি পৰা নাছিল বাট ইনষ্টেড কিন্তু তাৰ পৰিৱৰ্তে কি কৰিছিল ছাৰ্ভড মি উইথ হিজ অ'ন হেণ্ডছ আৰু তেওঁ সেই শিক্ষকজনে তেওঁৰ নিজৰ হাতেৰে আব্দুল কালামক আহাৰ দিছিল এণ্ড ছেট ডাউন বিচাইড মি টু এট হিজ মিল আৰু কি কৰিছিল আব্দুল কালামৰ একেবাৰে ওচৰতে খাদ্য গ্ৰহণৰ কাৰণে বহিছিল হিজ ৱাইফ ৱাটছ আছ ফ্ৰম বিহাইণ্ড দ্য কিটচেন ড'ৰ আৰু তেওঁৰ ৱাইফে তেওঁৰ পত্নীয়ে তেওঁলোকক পাকঘৰৰ দৰ্জাখনৰ পৰা পিছফালৰ পৰা চাই আছিল লক্ষ্য কৰি আছিল আই ৱণ্ডাৰ্ড আব্দুল কালামে আচৰিত হৈছিল ৱেডাৰ চি হেড অবজাৰ্ভড এনি ডিফাৰেঞ্চ যদিহে তাৰমানে তাই অবজাৰ্ভ কৰিছে কিবা এটা লক্ষ্য কৰিছে এনি ডিফাৰেঞ্চ কিবা পাৰ্থক্য আব্দুল কালামৰ ক্ষেত্ৰত কিবা পাৰ্থক্য লক্ষ্য কৰিছে নেকি সেইটো ভাবি আব্দুল কালামে আচৰিত হৈছিলে আৰু পাৰ্থক্য কি কি ক্ষেত্ৰত ইন দ্য ৱে আই এট ৰাইচ আব্দুল কালামে কেনেকৈ ভাত খাইছে সেই ক্ষেত্ৰত ড্ৰিংক ৱাটাৰ পানী খোৱাৰ ক্ষেত্ৰত অৰ ক্লিন দ্য ফ্ল'ৰ আফটাৰ দ্য মিল আৰু খাদ্য গ্ৰহণৰ পিছত মজিয়াখন পৰিষ্কাৰ কৰাৰ ক্ষেত্ৰত আৰু এইবিলাকৰ ক্ষেত্ৰত যে কিবা পাৰ্থক্য দেখা পাইছে নেকি এইটো ভাবি আব্দুল কালামে কি হৈছিল আচৰিত হৈছিল হুৱেন আই ৱাজ লিভিং হিজ হাউচ যেতিয়া আব্দুল কালামে সিহঁতৰ ঘৰৰ পৰা আহিব হৈছিল সুব্ৰমণিয়া আয়াৰ ইনভাইটেড মি টু জইন হিম ফৰ ডিনাৰ এগেইন ইন দ্য নেক্সট উইকেণ্ড আৰু সুব্ৰমণিয়াম আয়াৰে কি কৰিছিল তেওঁক আব্দুল কালামক পুনৰ পাছৰ সপ্তাহৰ শেষৰ ফালে ৰাতিৰ আহাৰ গ্ৰহণৰ কাৰণে কি কৰিছিল নিমন্ত্ৰণ জনাইছিল নেক্সট উইকেণ্ড পাছৰ সপ্তাহৰ শেষত উইকেণ্ড মানে সপ্তাহৰ শেষ অবজাৰ্ভিং মাই হেজিটেশ্যন আব্দুল কালামে যিহেতু সিহঁতৰ ঘৰত আহাৰ গ্ৰহণৰ ক্ষেত্ৰতে হওক বা সিহঁতৰ ঘৰলৈ যোৱাৰ ক্ষেত্ৰত সংকোচ হৈছিল হেজিটেট কৰিছিল আৰু সেই সংকোচ হোৱাৰ প্ৰতি লক্ষ্য ৰাখি হি টল্ড মি নট টু গেট আপছেট আৰু শিক্ষকজনে কি কৈছিল আব্দুল কালামক আপছেট নহ'বৰ কাৰণে দুখী নহ'বৰ কাৰণে বা সংকোচ নহ'বৰ কাৰণে কৈছিল চেইং আৰু কৈছিল ওৱান্স ইউ ডিচাইড টু চেঞ্জ দ্য ছিষ্টেম এবাৰ তুমি যেতিয়া এই
সমাজৰ সিস্টেমটো ব্যৱস্থাটো পৰিৱৰ্তন কৰিবলৈ সিদ্ধান্ত লোৱা সাচ প্ৰব্লেম হেভ টু বি কনফ্ৰণ্ট কিছুমান সমস্যা কি হয় উদ্ভৱ সাচ প্ৰব্লেমছ হেভ টু বি কনফ্ৰণ্ট কনফ্ৰণ্ট শব্দৰ অৰ্থটো হৈছে বিৰোধিতা কৰা কিছুমান সমস্যা ওলায় যিবোৰ মানে কিছুমানে বিৰোধিতা কৰে হুৱেন আই ভিজিটেড হিজ হাউচ নেক্সট উইক আৰু যেতিয়া আব্দুল কালামে পাছৰ সপ্তাহত তেওঁলোকৰ ঘৰলৈ গৈছিল সুব্ৰমণিয় আয়াৰ্ছ ৱাইফ টুক মি ইনচাইড হাৰ কিচেন আৰু সেই শিক্ষকজনৰ পত্নীয়ে তেওঁলোকৰ পাকঘৰলৈ লৈ গৈছিল ছাৰ্ভ মি ফুড উইথ হাৰ অ'ন হেণ্ডছ আৰু তেতিয়া পত্নীয়ে নিজৰ হাতেৰে আব্দুল কালামক খাদ্যৰ যোগান ধৰিছিল গতিকে আমি প্ৰথমবাৰ কি পাইছিলোঁ প্ৰথমবাৰ যেতিয়া আব্দুল কালাম সেই শিক্ষকজনৰ ঘৰলৈ গৈছিল তেতিয়া পত্নীয়ে খাদ্য যোগান ধৰাৰ ক্ষেত্ৰত কি কৰিছিল বা আব্দুল কালামক খাদ্য খাবলৈ দিবলৈ মান্তি হোৱা নাছিল কিন্তু দ্বিতীয়বাৰ যেতিয়া আহিল তেতিয়া নিজ হাতেৰে খাদ্য যোগান ধৰিছিল গতিকে তেওঁৰ যিটো মানসিকতা আছিলে অন্য ধৰ্মৰ প্ৰতি বা ব্ৰাহ্মণ পৰিয়ালৰ যিহেতু সিহঁত আছিলে আৰু সেই মুছলমান ল'ৰাটোক খাদ্য গ্ৰহণ কৰাৰ ক্ষেত্ৰত তাৰমানে বাধা প্ৰদান কৰিছিলে বা মানি লোৱা নাছিলে আৰু সেই মানসিকতাটো সম্পূৰ্ণৰূপে সলনি হৈছিল এতিয়া দহ নম্বৰটো চাওঁ দেন দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ৱাজ অভাৰ এণ্ড ইণ্ডিয়াজ ফ্ৰীডম ৱাজ ইমিনেণ্ট দেন দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ৱাজ অভাৰ আৰু সেই সময়ত কি হৈছিল দ্বিতীয় বিশ্বযুদ্ধৰ সমাপ্ত হৈছিল এণ্ড ইণ্ডিয়াজ ফ্ৰীডম ৱাজ ইমিনেণ্ট আৰু ভাৰতবৰ্ষৰ ফ্ৰীডম মানে স্বাধীনতা কি হৈছিল সন্মুখত আহি পৰিছিল ইমিনেণ্ট শব্দৰ অৰ্থটো হৈছে সন্মুখত আহি পৰা বা হওঁ হওঁ অৱস্থা আগ্ৰাসন ইণ্ডিয়া উইল বিল্ড দেয়াৰ অ'ন ইণ্ডিয়া ডিক্লেয়াৰ্ড গান্ধীজী আৰু মহাত্মা গান্ধীয়ে কি বুলি ঘোষণা কৰিছিল যে ভাৰতবৰ্ষই তেওঁলোকৰ নিজা ভাৰত নিৰ্মাণ কৰিব দ্য হোল কাণ্ট্ৰি ৱাজ ফিল্ড উইথ এন আনপ্ৰেচিডেণ্টেড অপ্টিমিজিম আৰু সমগ্ৰ ভাৰতবৰ্ষতে গোটেই দেশখনেই কিহেৰে ভৰি পৰিছিল ফিল্ড উইথ এন আনপ্ৰেচিডেণ্টেড শব্দৰ অৰ্থটো হৈছে অভূতপূৰ্ব অপ্টিমিজিম মানে কিছুমান ধনাত্মক চিন্তাধাৰা বা আশাবাদ ধনাত্মক চিন্তাধাৰাৰে গোটেই অভূতপূৰ্ব কিছুমান ধনাত্মক চিন্তাধাৰাৰে সমগ্ৰ ভাৰত বা সমগ্ৰ দেশখন ভৰি পৰিছিল আই আস্কড মাই ফাদাৰ আৰু আব্দুল কালামে তেতিয়া তেওঁলোকৰ দেউতাকক কৈছিল ফৰ পাৰ্মিশ্যন টু লিভ ৰামেশ্বৰম ত্যাগ কৰাৰ কাৰণে পাৰ্মিশ্যন বিচাৰি বা অনুমতি বিচাৰি দেউতাকক কৈছিল এণ্ড ষ্টাডি এট দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ্ছ ইন ৰামানন্তপুৰম আৰু তেওঁলোকৰ যিখন ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ আছিল জিলাৰ যিখন সদৰ ঠাই বা মুখ্য যিখন কাৰ্যস্থান তাক নামটো আছিল ৰামানন্তপুৰম ৰামানন্দপুৰমত তেওঁ যাতে পঢ়িবলৈ যায় আৰু সেই অনুমতি বিচাৰি তেওঁ দেউতাকক কৈছিল তাৰপিছত এঘাৰ নম্বৰটো আছে হি টল্ড মি এজ ইফ থিংকিং এলাউড আৰু তেতিয়া দেউতাকে কিবা চিন্তা কৰি থকা নিচিনাকৈ জোৰেৰে কৈছিল আবুল আই ন' ইউ হেভ টু গ' এৱে টু গ্ৰ' যে আব্দুল কালামক কৈছিল যে আব্দুল কালামে নিজৰ বিকাশ হ'বৰ কাৰণে বা নিজৰ উন্নতি হ'বৰ কাৰণে নিজৰ ভৱিষ্যতটোৰ কাৰণে এদিন নহয় এদিন কি কৰিব লাগিব যাবই লাগিব বাহিৰলৈ যাবই লাগিব আৰু তেওঁ কি বুলি কৈছিল ডজ দ্য ছিগল নট ফ্লাই একক্ৰছ দ্য ছান আৰু ছিগল হৈছে সাগৰীয় এটা চৰাই আৰু তেওঁ এটা উদাহৰণ দিছিল যে সাগৰীয় চৰায়ে সূৰ্যৰ চাৰিওকাষে নুৰে নেকি এলন অকলে এণ্ড উইদাউট এ নেষ্ট আৰু তেওঁৰ সেই চৰাইটোৱে নিজৰ বাঁহটো এৰি তাৰমানে আব্দুল কালামৰ দেউতাকে এইটোৱে উদাহৰণ দিছে যে ছিগল নামৰ চৰাইটোৱে নিজৰ বাঁহটো ত্যাগ কৰি সূৰ্যৰ চাৰিওকাষে বা অকলে নুৰে নেকি তাৰমানে ইয়াত এইটো বুজাব বিচাৰিছে যে ঘৰখন ত্যাগ কৰিও যে মানুহ আগুৱাই নাযায় নেকি এইটো উদাহৰণসহ দিব বিচাৰিছে হি কোটেড খালিল গিব্ৰন টু মাই হেজিটেণ্ট মাদাৰ আৰু হেজিটেণ্ট মানে হৈছে সংকুচিত হোৱা বা কুণ্ঠাবোধ কৰা যিহেতু আব্দুল কালামে ঘৰৰ পৰা বাহিৰলৈ গৈ অধ্যয়ন কৰিব বিচাৰিছিল আৰু সেই কথাত মাকে হয়তো দুখ পাইছিল আৰু মাকে সংকোচ কৰিছিল আৰু সেইকাৰণে সংকুচিত মাকৰ কাৰণে এটা খালিল গিব্ৰনৰ বাক্য কৈছিল খালিল গিব্ৰম আছিল এজন লেবাননৰ বিখ্যাত সাহিত্যিক আৰু সেই সাহিত্যিকজনৰ এটা সংলাপ ইয়াত কৈছিল আব্দুল কালামৰ দেউতাকে
Your children are not your children. যে তোমাৰ শিশুসকল তোমাৰ শিশু নহয়। They are the sons and daughters of life's longing for itself. আৰু তেওঁলোকে পুতেক বা জীয়েক হ'লেও তেওঁলোকৰ কি থাকে, নিজৰ এটা হেঁপাহ থাকে বা হাবিয়াহ থাকে, জীৱনৰ হাবিয়াহ থাকে, লাইফ লঙিং। লঙিং শব্দৰ অৰ্থটো হৈছে হেঁপাহ বা হাবিয়াহ। দে কাম থ্ৰু ইউ বাট নট ফ্ৰম ইউ। তেওঁলোক সেই ল'ৰা ছোৱালীবিলাক তোমাৰ জৰিয়তে আহে কিন্তু তোমাৰ পৰা নাহে। ইউ মে গিভ দেম ইয়'ৰ লাভ বাট নট ইয়'ৰ থটছ। কি কৈছে, তোমালোকে তোমালোকৰ মৰম তেওঁলোকক দিব পাৰা কিন্তু চিন্তাধাৰাবোৰ দিব নোৱাৰা। ফৰ দে হেভ দেয়াৰ অ'ন থটছ, কাৰণ তেওঁলোকৰ নিজা কি থাকে, চিন্তাধাৰা থাকে। এ পি জে আব্দুল কালাম, এন এক্সট্ৰেক্ট ফ্ৰম উইংছ অফ ফায়াৰ। আৰু এইটো হৈছে উইংছ অফ ফায়াৰৰ এটা অংশ। গতিকে এইখিনি আছিল পাঠটোৰ আলোচনাখিনি। তোমালোকে পাঠটো এবাৰ নিজে ভালকৈ পঢ়ি চাবা আৰু কিবা বুজি নাপালে কমেণ্টত সুধিবা। আৰু পাঠটোৰ প্ৰথমৰ প্ৰশ্নখিনি, যিখিনি কুৱেশ্যন আছে, সেইখিনি ইজি তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা আৰু ময়ো কুৱেশ্যন আনচাৰখিনি পৰৱৰ্তী ক্লাছত তোমালোকক কৰাই দিম। পাঠটো ভাল লাগিলে লাইক কৰিবা। থেংক ইউ।